হেল্ল' এভৰি ওৱান আজি আমি ষ্টাৰ্ট কৰিম ক্লাছ নাইনৰ জিঅগ্ৰাফী ইয়াৰ আগতে আমি ক্লাছ এইটৰ জিঅ'গ্ৰাফী কমপ্লিট কৰিছোঁ আৰু ইয়াৰ পিছত কমপ্লিট কৰিম ক্লাছ টেনৰ জিঅ'গ্ৰাফী আৰু তাৰপিছত আমাৰ জিঅগ্ৰাফিটো কমপ্লিট হৈ যাব তো এই জিঅ'গ্ৰাফীত আমি দুটা নতুন টপিক পঢ়িবলৈ পাম সেইকাৰণে আমি ইয়াতে সময় দিবই লাগিব অলপমান নহ'লে মই আজি একেবাৰে নাইন টেনৰ জিঅ'গ্ৰাফিটো কমপ্লিট কৰি দিলোঁ হয় কিন্তু এই দুটা চেপ্তাৰ আপোনালোকৰ কাৰণে নতুন যদিও আমি এটমছফেয়াৰৰ বিষয়ে অলপ পাইছোঁ অকল লেয়াৰ্ছকেইটাৰ বিষয়ে পঢ়িছোঁ বা এটা আমি প্ৰেছাৰ জনৰ কথা ডিচকাছ কৰিছোঁ কিন্তু ইয়াতে উইণ্ডৰ ধাৰণা মুভমেণ্ট অফ উইণ্ড উইণ্ড কেনেকৈ চলাচল কৰে হৈছে তাৰ উইণ্ডৰ ডাইৰেকশ্যনবিলাক কেনেকৈ চেঞ্জ হয় কি কি ধৰণৰ বতাহ বলে

ইম্পৰ্টেণ্ট নহয় কিছুমান মানে কিছুমান এক্সট্ৰা বস্তু ইয়াতে সংযোগ কৰা হৈছে যোনখিনি আমি পঢ়িব নালাগে সেইকাৰণে ইয়াৰ কাৰণে আমি কি পঢ়িম অকল ক্লাছ ছিক্স আৰু ছেভেনত অলৰেডি আমি এই জিঅগ্ৰাফী অফ ইণ্ডিয়া পঢ়ি আহিছোঁ ইয়াতে আমি ক্লাইমেটৰ কথাও পঢ়িছোঁ ভেজিটেশ্যনৰ কথা পঢ়িছোঁ ইয়াৰ ডিফাৰেণ্ট ফিজিঅগ্ৰাফী যোনে যোনে ভিডিঅ বিলাক চাইছে সিহঁতে গম পাই মই অলৰেডি পঢ়াই আহিছো ত এই দুটা টপিকে ভালকে পঢ়ক এই দুটাই ভিডিঅ'টো চাই ভালকে জানি লওক নটচ বনাই ত' এইখিনিতো নালাগেই পপুলেশ্যন এইবিলাক কিছুমান এক্সট্ৰা বস্তু দিয়া আছে ত আজি মই এইটো ডিচকাচ নকৰো কাৰণ এইটো এইখিনিয়ে চাফিচিয়েণ্ট আৰু জিঅগ্ৰাফী অফ আছামৰ বেলেগ প্লেলিষ্ট আছে আমাৰ সেইটো যে চাব পাৰে ত' আজি এই দুটাতে সময় লাগিব এই দুটাই টপিক আমি ভালকৈ পঢ়িম হৈছে আৰু ইয়াৰ কাৰণে এইটো টপিকৰ কাৰণে আপোনালোকে আমাৰ প্লে লিষ্ট চাব আৰু ইটোৰ কাৰণে মই যোনটো ভিডিঅ' কৰাইছো ছিক্স আৰু চেভেনত সেইখিনিয়ে চাফিচিয়েণ্ট হয় মই কৈছোঁ যে ইয়াতে দিলেও এক্সট্ৰা বস্তু এ পি এছ চি যদি কেতিয়াবা দিয়ে সেইবিলাক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইবিলাকৰ কাৰণে পঢ়িব কিন্তু আদাৰৱাইজ এইখিনি নালাগে যে আমাৰ পৃথিৱীখন যে আমি বিভিন্ন ধৰণৰ চেঞ্জেছ হৈছিল আগতে পৃথিৱীখন এনেকুৱা নাছিলে বা আমাৰ পৃথিৱীত যোনখিনি আমি ভূ অৱয়ৱ দেখিবলৈ পাওঁ যোনখিনি আমাৰ লেণ্ডফৰ্মিফাৰেণ্ট টাইপ অফ সেইখিনি কিছুমান কি হৈছে কাৰকৰ কাৰণে আমাৰ কি হৈ গৈছে এই পৃথিৱীখনত আৰ্থ চাৰ্ফেচখনত চেইঞ্জেছ আহিছে

পৃথিৱীখনৰ যি ফিচাৰ্ছ সেইবিলাক কি হৈ আছে চেইঞ্জ হৈ আছে ত' কি কি কাৰণত চেঞ্জ হ'ব পাৰে পৃথিৱীৰ উপৰিভাগ ইটোৰ কাৰণে হ'ব পাৰে দুটা ফৰ্চ এটা হৈছে এক্সজনিক এটা হৈছে এণ্ডজেনিক এণ্ডজেনিক মানে হৈছে ইনচাইড অৱ দ্য আৰ্থ যোনবিলাক ফেক্টৰে আৰ্থৰ ইনচাইডত ক্ৰিয়া কৰি আছে সেইবিলাকক এণ্ডজেনিক বুলি কোৱা হয় হৈছে আৰু যোনবিলাক কাৰকে কি কৰা হৈছে আউটচাইডত ক্ৰিয়া কৰে সেইবিলাকক এক্সজেনিক ফৰ্চ বুলি কোৱা হয় হৈছে এক্সজেনিক ফৰ্চ এজ অপাৰেট ফ্ৰম আউটাইড হৈছে ত' এক্সজেনিক যোনবিলাক ফৰ্চ আছে সেইবিলাক হৈছে যেনেকুৱা সূৰ্যৰ পোহৰ চানশাইন তাৰপিছত উইণ্ড বতাহ ৰেইনফল ৰিভাৰ গ্লেচিয়াৰ তাৰপিছত চি ৱেভ ঢৌ এইবিলাক হৈছে আমাৰ কিছুমান এক্সজনিক ফৰ্চৰ উদাহৰণ আৰু এণ্ডজনিক ফ'ৰ্চ কোনবিলাক যোনবিলাক পৃথিৱীৰ তল ভাগত ক্ৰিয়া কৰি আছে যেনেকুৱা আৰ্থ উইক আৰ্থ উইক কেতিয়া হয় যেতিয়া আমাৰ যোনখিনি প্লেটছ আছে এইবিলাক হৈছে প্লেট আমাৰ পৃথিৱীৰ যদি আমাৰ আমি চাইছিলো এই কৰ ইয়াতে যদি আমি লিথস পেয়াৰটো চাওঁ এইটো হৈছে মেণ্টেল এইটো কৰ আৰু এইটো উপৰিভাগ এইটো ক্ৰাষ্ট হয় ত এই মেণ্টেল এইখিনিত মানে কি আছে আমাৰ ইয়াৰ লিথজ

ইয়াতে ডিছকাছ কৰিছে আমাৰ এক্সজনিক ফ'ৰ্চ ফেক্টৰৰ বিষয়ে আৰু এইটোৱে আমি ডিচকাছ কৰিম এক্সজনিক ফ'ৰ্চ কোনবিলাক হয় ইয়াতে মেইন হৈছে চান হৈছে ছান আৰু এটমষ্টফিয়াৰ আমাৰ যি চানে যেতিয়া পৃথিৱীত পৰে তাৰ ফলত কিছু কিছুমান কি হয় পৰিঘটনা হয় তাৰ ভিতৰত যেনেকুৱা ইন ইনচলেচন মানে সূৰ্যৰ পোহৰটো তাৰপিছত উইণ্ড ৰেইনফল ৰিভাৰ গ্লেচিয়াৰ্ছ আৰু চি ৱেভ ভিতৰত এইবিলাকে কি কৰেৰ কাৰ্যৰ দ্বাৰা বা নদীৰ কাৰ্যৰ দ্বাৰা বা এই যোনটো গ্লেচিয়াৰ হিম্বা আছে আৰু লগতে সাগৰৰ ঢৌ এইবিলাক এইবিলাক কাৰকৰ দ্বাৰা কি হয় বিভিন্ন ধৰণৰ আমাৰ পৃথিৱীখনত উপৰি ভাগত বিভিন্ন ধৰণৰ কি হয় আৰ্থ চাৰ্ভিজত বহুতখিনি চেইঞ্জেছ আহে বহুতখিনি চেইঞ্জেছ আহে

আমি যেতিয়া ক্লাছ এইটত ব্ৰহ্মপুত্ৰ নদীখন দেখিলো হিমবাহৰ পৰা উৎপত্তি হৈছে ন নদীখন ত তেনেকে এই চাপ এনেকুৱা এখন মাউনটেইন আছে মাউণ্টেইনৰ পৰা কি হৈছে নদীখনৰ উৎপত্তি হৈছে ত' এই ইয়াক কোৱা হব চৰ্চ অফ দা ৰিভাৰ হৈছে আৰু নদীখন এনেকে এনেকে ওপৰৰ পৰা যদি আহে তোক আপাৰ কৰ্চ বুলি কোৱা হয় তাৰ পিছত এনেকে প্লেইনে দি বয় প্লেইন এইটো প্লেইন এদি যাব প্লেইন এৰিয়া যাক কোৱা হয় সেইটোক মিডিল কৰ্চ বুলি কোৱা হয় তাৰ পিছত এনেকে আহি সাগৰ মহাসাগৰত পৰিব এটা সময়ত সাগৰ মহাসাগৰত আমাৰ যেনেকুৱা ব্ৰহ্মপুত্ৰ ৰিভাৰখন আহি বে অৱ বেংগলত পৰিছে হৈছে ত এই গোটেইটোকে কি বুলি কোৱা হয় এই গোটেইটোকে কোৱা হয় আমাৰ নদীৰ নদীৰ চেনেল বুলি কোৱা হয় চেনেল অফ এ ৰিভাৰ বুলি কোৱা হয় হৈছে এনেকে যেতিয়া নদী এখন বৈ আহে ওপৰৰ পৰা এইটো চাইছে এনেকে যেতিয়া নদী এখন বৈ আহে তেতিয়া নদীয়ে কি কৰে এই থকা এতিয়া পৰ্বত পাহাৰত কি থাকে বহুত বিভিন্ন ধৰণৰ মাত থাকে এইবিলাক বস্তু হৈছে এইবিলাক বস্তু নি প্ৰথমতে কি কৰিব সিহঁতে তিনিটা ধৰণৰ কাৰ্য কৰে বুলি কব পাৰি হৈছে প্ৰথমটো হৈছে ইৰজন প্ৰথমটো কি হয় ইৰজন ইৰজন মানে খনন কৰে হৈছে যোনখিনিত চাপ নদীখন ইয়াৰ পৰা বৈ আহিছে এনেকে কি কৰিব জাগাটো মানে খনন কৰিব ভাঙিব হৈছে খিলখিনি ভাঙিব যদি শিল আছে ইয়াতে খিল খিনি ভাঙিব ইৰট কৰিব তাৰ পিছত সেইখিনি কি কৰি লৈ আহিব ট্ৰান্সপৰ্ট কৰি লৈ আহিব এইখিনি নদীখনে নিজৰ লগত এনেকে লৈ আহিব আৰু লৈ আহি এটা ঠাইত সেইখিনি কি কৰিব ডিপজিশ্যন কৰিব অৰ্থাৎ অৱক্ষেপন কৰিব কোনোবা এখন জাগাত আহি এইটো কি হৈ যাব পেলাব এইখিনি এটা জাগাত আহি পৰিব ত এনেকেই নদী এখনে কি কৰিব যত মানে পৰিব তাতে বিভিন্ন ধৰণৰ ভূ অৱয়ৱৰ সৃষ্টি হব বা ইৰ'জনৰ ক্ষেত্ৰতো কিছুমান এনেকুৱা এনেকুৱা কিছুমান আমাৰ কি হব পাৰে ফিচাৰ সৃষ্টি হব পাৰে সেইটোৱে চাইছো যেতিয়া ইৰজন হৈছে এতিয়া ইয়াতে দেখাইছে ইয়াতে ব্ৰহ্মপুত্ৰ নদীখনৰ উৎপত্তি ইয়াতে হৈছে এইটো হিমবাহৰ পৰা উৎপত্তি হৈছে টাইবেটক তাৰপিছত ইয়াৰে পৰা আহিছে এইটো আপাৰ কৰ্চ বুলি কোৱা হয় এইটো আপাৰ কৰ্চ বুলি কোৱা হয় আপাৰ কৰ্চ মানে নদীখন এনেকে যেতিয়া ওপৰত থাকে মাউণ্টেইন মাউণ্টেইনৰ পৰা যেতিয়া এনেকে নামি আহে এনেকে নামি আহিব চাপ'জ এইখিনি জাগালৈকে নামি আহিলে এইটো কেনেকে একদম থিয় হৈ নামি আহে শ্লপ

ইয়াতে বিভিন্ন ধৰণৰ ইয়াতে মই কৈছো যে এই ৰাস্তাত কি কৰিব বিভিন্ন ধৰণৰ ইৰদ কৰি আহিব খনন কৰি আহিব ইয়াতে খিল খিনি ভাঙি ভাঙি আহিব এনেকুৱা তাৰপিছত কি হল যোনখিনি চেণ্ট আছে তাৰপিছত খিল ইয়াতে লৈ আহে সেইখিনিয়ে কি কৰে ইৰদ কৰিব আৰু সেইখিনিয়ে ৰিভাৰে ট্ৰাঞ্চপৰ্ট কৰি তললৈ বোৱাই আনিব হৈছে ত এনেকে কি হব তাৰ কাৰণে দুই ধৰণৰ ওচৰ পাজাৰৰ জাগা এনেকে এইখিনি চাপজ কি হৈ গৈছে এইখিনি এইখিনি ক্ষয় হৈ গল ক্ষয় হৈ যোৱাৰ ফলত নদীখন কেনেকুৱা হব এনেকা হব এনেকে কি হব নদীখনৰ এনেকে নদীখন কেনেকুৱা হব জিক হব অৰ্থাৎ হব জিক জাক মচনত নদীখন বৈ থাকিব এনেকে জিগ জাক মচনত নদীখন কি হব নদীৰ গতিপথটো কেনেকা এনেকুৱা জিক জাক হৈ যাব এনেকুৱা জিক জাক হৈ যাব আৰু ইয়াতে যোনখিনি নদীয়ে তাৰ লেটাৰেল ভাৱে মানে পাৰ্শ্ব ভাৱে যোনখিনি কি কৰিব খনন কৰিব তাক লেটাৰেল ইৰজন বুলি কোৱা হব ইমান ইম্পৰ্টেণ্ট নহয় লেটাৰেল ইৰজন এতিয়া আমি যোনটো কথা পঢ়িব গৈ আছো ভালকে মন কৰিব যে এই নদীয়ে যে খনন কৰে বা ইজন কৰে যেতিয়া ই বৈ আহে সেইটোৰ কাৰণে কেনেকুৱা ধৰণৰ লেণ্ড ফৰ্ম সেইটো আমি ডিচকাচ কৰিম হৈছে তোৰ কাৰণে এনেকুৱা ধৰণৰ এটা লেণ্ড ফৰ্ম মই লিখিয়ে দিছো ফিচাৰ্ক অফ এ ৰিভাৰ এইটো এটা লেক বা বিল সৃষ্টি কৰিব পাৰি ইহঁতে লেক বা বিল কেনেকে সৃষ্টি কৰে মই কৈ আছো ইয়াতে বুজাই কৈছো জিঅগ্ৰাফিটো কনচেপ্ট বুজিব লাগে এতিয়া মই কৈছো যে নদীখন এনেকে বৈ আহে নদীৰ কৰ্চটো কি হয় সৰপিল আকাৰৰ হয় সৰপিল মানে কি জিগজাক মচন হয় জিগজাক মচন তাৰপিছত কেতিয়াবা কি হৈ যায় কেতিয়াবা এই যে এইবিলাকত চাপজ এইখিনিত কি হৈ গল ক্ষয় হৈ গল এনেকে ক্ষয় হৈ গল ক্ষ হৈ গল এইখিনি গোটেইখিনি জেগা কেতিয়াবা কি হব পাৰে এই নদীৰ কৰ্চটো এনেকে বন্ধ হৈ যাব পাৰে বা ইয়াতে পানী একেবাৰে কি হব পাৰে গতি কৰিব নোৱাৰা হব পাৰে ত' এইখিনিত কি হব ইয়াতে যোনখিনি বস্তু লৈ আহিছিল নদীখনে ইয়াতে জমা কৰিব ৰিভাৰে যোনখিনি বস্তু লৈ আহিছিলে ইয়াতে জমা কৰিব হৈছে জমা কৰি ইয়াতে কি কৰিব ইয়াতে জমা কৰিলে আৰু ইয়াতে অলপ অলপ পানী থাকিলে হৈছে আৰু ইয়াতে কি কৰিলে তেতিয়া ইয়াতে লেক সৃষ্টি হব ইয়াতে কি সৃষ্টি হব লেক লেক বিলাক দেখিছে জলাভূমি যোনবিলাক আছে তাৰ তাতে কি হব বহুত অলপ অলপ পানী থাকে মাটি থাকে ত সেইবিলাক জমা হয় নদীয়ে যোনবিলাক বস্তু লৈ আহে সেইবিলাক জমা হৈ হৈ ইয়াতে লেক বনাব বা ইয়াতে বিল হব পাৰে বিল সৃষ্টি হব পাৰে বিল সৃষ্টি হব পাৰে আৰু এই যোনখিনি লেক বা বিল আছে সেইখিনি দেখাত কেনেকুৱা হয় এনেকুৱা হয় বিলখিনি এইটো চাপ এইখিনি বস্তু ইয়াতে ইৰদ কৰি কৰি এনেকুৱা বনাইছে আৰু ইফালে এই দুইফালৰ কৰ্ছেদি পানীখিনি বৈ গৈ আছে ত এইবিলাকক কি বুলি কোৱা হয় হৰ্শু লেক মানে ঘৰাৰ খুৰাৰ নিচিনা ঘৰাৰ খুৰাৰ নিচিনা ৰস ত' সেইকাৰণে ইয়াক কোৱা হয় হৰ্ছ শ্বু লেক বুলি কোৱা হয় ত' পৰীক্ষাত এনেকে প্ৰশ্ন আহিব পাৰে হৰ্ছ শ্বু লেক হৈছে কেনেকে হয় এইটো নদীৰ ইৰজন এক্টিভিটিৰ ফলত হয় নদীয়ে যি খনন কৰে বৈয়াহতে তাৰ ফলত এনেকুৱা লেকৰ সৃষ্টি হব পাৰে ৰাইট তাৰপিছত কি হয় চেণ্ড বাৰ কিছুমান সৃষ্টি হয় ত' এতিয়া যদি আমি চাওঁ যে নদীখনেতো পৰি আহিব লগতে সেইখিনি ট্ৰাঞ্চপৰ্ট কৰি লৈ আহিব মানে বোৱাই লৈ আহিব লগতে সেইখিনি এটা ঠাইত গৈ কি কৰিব ডিপজিশ্যন কৰিব হৈছে যেতিয়া নদীখনে চিডিমেণ্ট খিনি বোৱাই লৈ আহিব অৰ্থাৎ নদীৰ লগত যোনখিনি চেণ্ট তাৰপিছত শিল এইবিলাক যোনখিনি বোৱাই লৈ আহিব সেইখিনি কিছুমান কি হ'ব পাৰে ডিজলভ ষ্টেটত থাকিব পাৰে মানে পানীৰ লগতে পানীখিনিৰ লগতে মিহলি হৈ থাকিব পাৰে কিছুমান হ'ব পাৰে উপঙি থাকিব আৰু কিছুমান পানীৰ লগত ৰৈ আহিব আমি যদি চাওঁ যেনেকুৱা যোনখিনি চল্ট আছে পানীৰ লগত নিমখ যোনখিনি আছে সেইখিনি পানীৰ লগত ডিজলভ ষ্টেটত আহিব মানে পানীৰ লগত মিহলি হৈ আহিব তাৰপিছত যোনখিনি চেণ্ড মাৰ্ট চিল এইবিলাক কেনেকে আহিব পানীৰ লগত ওপঙি ওপঙি আহিব চাছপেণ্ডেড ষ্টেটত আহিব আৰু যোনখিনি ডাঙৰ বল্ডাৰ বিগ পাৰ্টিকেল পানীৰ লগত এইখিনি বাগৰি বাগৰি আহিব পানীৰ লগত হৈছে ত এনেকে বৈ আহিব আহি পেলাই কত জমা হব এইখিনি আহি পেলাই মেটেৰিয়েল খিনি বেড লডত ৰিভাৰ বেডত জমা হ'ব হৈছে ত এতিয়া আমি চাম চেণ্ড বাৰ কেনেকে সৃষ্টি হয় ডিপজিশ্যন ফিচাৰ্চুমান আছে প্ৰথমটো আমি ইৰজনেল ফিচাৰ দেখা পালো মানে খনন হৈ হৈছো বৈ অনা ইয়াৰ শিল বালি এইবিলাক আছে ইয়াৰ ফলত কিছুমান কি হয় ফিচাৰ সৃষ্টি হয় প্ৰথমটো যদি আমি চাওঁ সেইটো হৈছে চেণ্ট বাৰ চেণ্ট বাৰ কাক ক'ব চেণ্ট বাৰ আহ কয় যোনবিলাক সেই সেইবিলাকক চেণ্ট বাৰ কয় যোনবিলাকক কি হয় ব্ৰহ্মপুত্ৰ নদীখন এনেকে বৈ আহিছে এইখিনিক মিডিল কৰ্চ বুলি কোৱা হয় এই মিডিল কৰ্চত কি হব পাৰে কিছুমান কি হব পাৰে ইয়াতে চাপ আমাৰ চেডিমেণ্ট খিনি জমা হল নদীৰ পাৰ নদীত জমা হয় সেইখিনিক চেণ্ট বাৰ বুলি কোৱা হয় একজাম্পল হৈছে আমাৰ যোনটো মাজুলী নদীদ্বীপ আছে এনেকে নদীদ্বীপ সৃষ্টি হব পাৰে এইখিনিতে চেণ্ট খিনি জমা হৈ হৈ এনেকুৱা আকৃতিৰ সৃষ্টি হব পাৰে

ফ্লাড প্লেইন হৈ পেলাই এনেকা প্লেইন এৰিয়া কিছুমান গঢ় লৈ উঠিব যেনেকা ব্ৰহ্মপুত্ৰ উপত্যকা বৰাক উপত্যকা এইবিলাক হৈছে এইটো কত হয় মিডিল কৰ্চত হয় বা লোৱাৰচত হয় মিডিল কৰ্চতে হব ত' এই ডিপজিচন খিনি ক'ত জমা হব নদীৰ পাৰে পাৰে জমা হব বেংকত ইটো কত জমা হয় ৰিভাৰ বেডত নদীৰ তলত জমা হয় নদীখনৰ তলত আৰু ইটো পাৰত জমা নদীখন আছে নদীৰ পাৰে পাৰে জমা হ'ব এনেকে পাৰে পাৰে আৰু হৈ পেলাই এনেকে প্লেইন এৰিয়া কিছুমান গঠন হব আৰু এই প্লেন এৰিয়া বিলাকে কি বুলি কোৱা হয় ফ্লাড প্লেন এৰিয়া বুলি কোৱা হয় ত' এনেকে আমি ব্ৰহ্মপুত্ৰ গংগা ইণ্ডাছ মিচিচিপি নাইল ৰিভাৰ আমাৰ যেন এইবিলাক বহুত ধৰণৰ দেখা পাওঁ হৈছে তাৰ পিছত আছে লেভি হৈছে নেচাৰেল লেভি আমি পঢ়িলো কিছুমান হেভি মেটেৰিয়েলছো নদীখনে কুৰিয়াই লৈ আহিব এইবিলাক ৰং হৈ পেলাই নদীখনৰ লগত আহিব বাগৰি বাগৰি হৈছে আহি পেলাই কি হব আহি পেলাই নদীখনে কি কৰিব ইট কেন নট ট্ৰান্সপৰ্ট টু দ্য লংগাৰ ডিষ্টেঞ্চ এইটোতো বহুত দূৰত যাব নোৱাৰে যিহেতু বহুত ওজনৰ বস্তু হেভি মেটেৰিয়েল হয় যেনেকুৱা বল্ডাৰ বল্ডাৰটো নদীয়ে বহুত সময় লৈ যাব পাৰিব নেকি নোৱাৰে সেইকাৰণে কি হ'ব এই নদীখনৰ কি হয় বেংকৰ ওচৰতে কৈছে ওচৰতে কি হয় কি কৰিব ই এনেকুৱা নৰ্মেলি ডিপজিটেড নিয়াৰ দ্য চেনেল আৰু চেনেলৰ ওচৰতে বৈ আহে তাতে এনেকুৱা কি কৰে এনেকে ইয়াতে ডিপজিশ্যন হব পাৰে হৈ পেলাই কিছুমান কি সৃষ্টি হব পাৰে কিছুমান লেভি বা বান্ধৰ নিচিনা বান্ধ যোনবিলাক আমাৰ মথাউৰি থাকে মথাউৰিৰ নিচিনা বান্ধৰ সৃষ্টি হব পাৰে পিকচাৰ আছে এইটো এনেকে কি হব পাৰে এইটো লেণ্ডশ্লাইডটো দেখাইছে কিন্তু এনেকে জমা হব পাৰে এনেকে জমা হব পাৰে ত সেইবিলাকক নেচাৰেল লেভি বা নেচাৰেল মথাউৰি বুলি কোৱা হয় প্ৰাকৃতিক ভাৱে হোৱা মথাউৰি বুলি কোৱা হয় হৈ গল ত' আমি নেচাৰেলিভি দেখিলো এতিয়া ডেল্টা ডেলটাটো একেবাৰে নদীখন আমি কি কৈছিলো উৎসৰ পৰা উৎস য'ৰ পৰা ই সৃষ্টি হয় ইয়াতে গ্লেচিয়াৰ্চৰ পৰা হৈছে এনেকে আহিলে মিডিল কৰ্চত বলে তাৰ পিছত যাই পেলাই কি হব নদীখন ইয়াৰ কি পাব ইয়াৰ যোনটো মাউথ পাব হৈছে য'ত নদীখন সাগৰৰ লগত মিহলি হব হৈছে সাগৰৰ লগত মিহলি হব তাকে কি বুলি কোৱা হয় মাউথৰ লগত যেতিয়া লগ লাগে তেতিয়া ডেল্টা আৰু মাউথত যাই পেলাই কি কৰিব কিছুমান ডিপজিট কৰিব যেনেকুৱা এইখন চাপ'জ সাগৰ সাগৰৰ ওচৰত যাই পেলাই এনেকে এই মাখা ডিপজিট জমা হৈছে বুইছে ত ইয়াতে কি সৃষ্টি হয় এনেকুৱা ব আকৃতিত এনেকুৱা ব আকৃতিত কিছুমান কি হয় দ্বীপৰ সৃষ্টি হয় সেইকাৰণে এইবিলাকক আমি অসমীয়াত ব দ্বীপ বুলি কওঁ বা ইংৰাজীত ক'লে সেইবিলাকক কি বুলি কোৱা হয় ডেল্টা বুলি কোৱা হয় এইবিলাকক কি বুলি কোৱা হয় ডেল্টা বুলি কোৱা হয় ছুজি পালে ত আমি চালো এইখিনি ৱৰ্কচ অফ এ ৰিভাৰ নদী এখন যেতিয়া কি হয় নদী এখন যেতিয়া বৈ আহে তাৰ লগত ইৰজন হয় ট্ৰান্সপৰ্টেশ্যন হয় ডিপজিশ্যন হয় আৰু তাৰ কাৰণে এনেকুৱা ধৰণৰ কিছুমান

এনেকুৱা ব আকৃতিৰ কিছুমান দ্বীপৰ সৃষ্টি হয় সেইখিনিক ডেলটা বুলি কোৱা হয় একজাম্পল হিচাপে আমি সুন্দৰবন ডেলটাৰ কথা কব পাৰো হৈছে এতিয়া আমি চাওঁ ৱৰ্ক অফ এ উইণ্ড বতাহৰ দৰে নদীৰ দৰে বতাহেও কি কৰিব পাৰে এনেকুৱা চেইঞ্জেছ আনিব পাৰে বুইছে ত আমি চাওঁ বতাহ বিশেষকে এইবিলাক আমি কত দেখা পাওঁ বতাহৰ ক্ৰীড়াবিলাক আমি দেখা পাওঁ বেছিকে আমাৰ মৰুভূমি অঞ্চলত বেছিকে দেখা পাওঁ আমি কত মৰুভূমি অঞ্চলত দেখা পাওঁ হৈছে আৰু এই উইণ্ডৰ কাৰণে এনেকুৱা ধৰণৰ ধৰণৰ ভূ অৱয়ৱৰ সৃষ্টি হব পাৰে মৰুভূমিত তনেকে সৃষ্টি হয় ডিফ্লেশনৰ দ্বাৰা ডিফ্লেশ্যনটোকে আমি বুজি লওঁ হৈছে চ কি হয় ডেজাৰ্টত মানে মৰুভূমিতো কি হয় নদীৰ নিচিনাকে বতাহে কি কৰিব প্ৰথমতে যেতিয়া বতাহ উৰাই আহিব তেতিয়া ইয়াৰ আশে পাশে থকা অঞ্চলখিনি ইৰট কৰি আহিব ইৰজন কৰিব তাৰপিছত ট্ৰান্সপৰ্ট কৰিব সেইখিনি আৰু পিছত সেইখিনি যোনখিনি বস্তু আনে সেইখিনি ডিপজিট কৰিব বিশেষকে ইহঁতে কি আনে চেণ্ট আৰু ডাষ্ট হৈছে বিশেষকে ধূলি আৰু যি বালি ধূলি বালিবিলাক কি কৰে ইজিলি ট্ৰান্সপৰ্ট কৰে ফ্ৰম ওৱান প্লেচ টু এন আদাৰ প্লেচ আৰু ইয়াকে কি বুলি কোৱা হয় ডিফ্লেশ্যন আৰু এই ডিফ্লেশ্যনৰ ফলত কি হয় চেণ্ট ডিউনৰ সৃষ্টি হব পাৰে এইবিলাকক চেণ্ট ডিউন বুলি কোৱা হয় এনেকুৱা এনেকুৱা ধৰণৰ ভুৱা আকৃতি বিলাকক কি বুলি কোৱা হয় চেণ্ট ডিউন বুলি কোৱা হয় চেণ্ট ডিউন কেনেকে হয় যেতিয়া চেণ্ট আৰু ডাষ্ট বিলাক কি কৰে হয় ট্ৰান্সফৰ্ট হৈ এটা জেগাত ডিপজিট হয় এটা প্লেচত কি হয় সিহঁতে সিহঁত ট্ৰান্সফৰ হৈ পেলাই এটা জেগাত আহি ডিপজিট হল হৈছে অৱক্ষেপিত হল তাৰ পিছত সেই জাগাখিনি কি হব উঠি আহিব সেই জেগা খিনি এনেকে বালিবিলাক কি হব উঠি আহিব এটা জেগা য'ৰ পৰা যত গৈ বালিখিনি পৰে আৰু তেনেকে কি হব পাৰে এনেকুৱা পাহাৰৰ নিচিনা কিছুমান কিছুমান কি কৰিব পাৰে ছাৰ্ফেচ সৃষ্টি কৰিব পাৰে পাহাৰৰ নিচিনা কিছুমান চাৰ্ফেচ সৃষ্টি কৰিব পাৰে আৰু এইবিলাককে কি বুলি কোৱা হয় চেণ্ট দিম বুলি কোৱা হয় এইবিলাককে বুলি কি বুলি কোৱা হয় চেন দিম তাৰ পিছত যোনখিনি আছে আমাৰ দুটা কথা পাৰো আইচেল বাৰ্গ আৰু ইয়াৰডাং এই আইচেলবাগ আৰু ইয়াৰ ডাঙটো কিহৰ ফলত হয় এবাৰেচন এবাৰেচনটো কি হয় আমি আগতে দেখিলো কি লৈ আহে আমাৰ যি চেণ্ট লৈ আহে বাৰু ডাষ্ট লৈ আহে কিন্তু কেতিয়াবা চেণ্ট আৰু ডাষ্টৰ লগতে কিছুমান শিল আৰু পিপলেছ লৈও আহিব পাৰে শিলগুটি লৈও আহিব পাৰে হৈছে বতাহে বতাহে কেতিয়াবা কি কৰে খিলগুটি লৈও আহে আৰু এই শিলগুটি লৈ যেতিয়া আহে তেতিয়া তাক আহি যোনখিনি কি কৰে ফিক্সন কৰে তেতিয়া শিলগুটি লৈ আহিল ৰাস্তাত যি বস্তু পাল

পাহাৰৰ নিচিনাটেড আইলেণ্ডৰ নিচিনা বা মাউণ্টেইনৰ নিচিনা আৰু এই যোনখিনি ইয়াৰডাং আছে ইয়াৰডাং বিলাক কেনেকুৱা এইখিনি কিছুমান ড্ৰিজেছ টাইপৰ হয় হৈছে গাঁতৰ টাইপৰ গাঁতৰ নিচিনা হয় খান্দৰ নিচিনা হয় হৈছে ত' এইখিনিক ইয়াৰডাং বুলি কোৱা হয় ত' বুজিব পাৰিলে উইণ্ড'ৰ উইণ্ডে ক্ৰিয়া কৰাৰ ফলত কেনেকুৱা ধৰণৰ ভূ অৱয়ৱ সৃষ্টি কৰে উইণ্ড' ইৰজনেল এক্টিভিটিজ কৰে ইৰ কৰে তাৰপিছত সেইখিনি ট্ৰাঞ্চপৰ্ট কৰে আৰু লগতে ডিপজিশ্যন কৰে ইৰ'জনৰ ফলত চেণ্ড ডিউন হ'ব পাৰে আইচেল বাৰ্গ আৰু ইয়াৰডাং এইটো ডিফ্লেক এইটো কিহৰ কাৰণে হয় এইবিলাক সৰু সৰু পাৰ্টিকেলৰ কাৰণে হয় আৰু আইচেলবাৰ্গ আৰু ইয়াৰডাংটো বিশেষকে যেতিয়া ডাঙৰ খিলেজ এইবিলাক বলডাৰ এইবিলাক ইৰদ কৰে তেতিয়া এবাৰচনৰ ফলত য়াজবাৰ আৰু ইয়াৰডাং সৃষ্টি হব পাৰে হৈছে তাৰ পিছত আহিলে গ্লেচিয়াৰছ গ্লেচিয়াৰ বিলাকেও কি কৰিব পাৰে কিছুমান গ্লেছিয়াৰচ বিলাকে যেনেকুৱা গ্লেছিয়াৰ হৰ্ণ সৃষ্টি কৰিব পাৰে বা মৰাইন সৃষ্টি কৰিব পাৰে ত' প্ৰথমতে আমি চাওঁ গ্লেছিয়াৰ হৰ্ণটো কেনেকে গ্লেছিয়াৰ গ্লেচিয়াৰ্থ গ্লেছিয়াৰ মানে কি বৰফ হিম বা এইবিলাক ওপৰত থাকে এইটো চাইছে বুজিছে এইখন এখন পাহাৰত আছে চাপাৰত আছে তাৰপিছত এইবিলাক যেতিয়া আহে এইটো ইড় হঠাতে ইড়ৈ গল ইদ হৈ গৈ কেনে কিছুমান কি হব পাৰে এই পাহাৰখন এনেকুৱা চেঞ্জ হব পাৰে এইখিনি পেলাই শ্লভ হব পাৰে আৰু শ্লৱ হৈ পেলাই এটা সময়ত এইবিলাক কেনেকুৱা হব পাৰে এটা পিক উৎপাদন মাউনটেইন বিলাক কি কৰিব পাৰে এটা পিক শ্বাৰ্প পিক বা কনিকেল শ্বেপৰ এনেকুৱা পিক কিছুমান বনায় আৰু এইবিলাককে কি বুলি কোৱা হয় হৰ্ণ টাইপৰ হয় শিঙৰ নিচিনা হয় সেইকাৰণে এইবিলাকক গ্লেচিয়াৰ হৰ্ণ বুলি কোৱা হয় হৈছে আৰু এইবিলাক হয় বিশেষকে যোনখিনি মাউণ্টেইন আছে আল হিমালয়া এইবিলাকৰ হৈছে ত্লেচিয়াৰ হৰ্ণ সৃষ্টি হব পাৰে ত' এইটো এটা চুইজাৰলেণ্ডত হোৱা তাৰপিছত আৰু এটা আছে মেৰাইন মেৰাইন মানে কি হয় মেৰাইন মেৰাইনটো কেনেকে হয় কৈছো যেতিয়া গ্লেচিয়াৰ্চ বিলাকে কি কৰে নিজৰ লগতে কিছুমান মেটেৰিয়েলচ লৈ আহে হৈছে আইচৰ বাহিৰে আইচৰ বাহিৰেও কেতিয়াবা খিল এইবিলাক লৈ আহিব পাৰে আৰু এই যোনখিনি মেটেৰিয়েল গ্লেচিয়াৰছে ওপৰৰ পৰা কঢ়িয়াই লৈ আহে সেইখিনিক মৰাইন বুলি কোৱা হয় আৰু এইখিনি যেনেকে মেৰাইন বিলাক যেনেকে সি অৱক্ষেপন কৰিব যেনেকুৱা লেটাৰেল ভাৱে বা গ্ৰাউণ্ডত বা মেডিয়েল বা টাৰ্মিনেল বা এণ্ডত ত' তেনেকে ইয়াক ভাগ কৰা হৈছে ত' মই এটা এটাকে বুজাইছো লেটাৰেল মৰাইন মানে কি লেটাৰেল মানে হৈছে এইটো এটা এক্সাম্পল লেটাৰেল মানে পাৰ্শ্ব ভাবে চাইডে চাইডে যেতিয়া এনেকে ওপৰৰ পৰা বৈ আহিব তেতিয়া কি কৰিব চাইডে চাইডে এইবিলাক জমা হব চাইডে চাইডে এইবিলাক জমা হব হৈছে তাতে জমা হৈছে বস্তু খিনি এইখিনি বহুত দিন এইবিলাক এনেকা নহয় যে এবাৰতে হয় বহুত বছৰ পিছত এনেকুৱা ধৰণৰ যিম গ্লেচিয়াৰ্চি যোনখিনি পদাৰ্থ লৈ আহিছিলে চেডিমেন্ট লোক লৈ আহিছে ইয়াৰ চাইডে চাইডে জমা হৈছে ত' সেইখিনি কি বুলি কোৱা হয় লেটাৰেল মৰাইল বুলি কোৱা হয়

গ্লেছিয়াৰ্ছ বৈ আহিছে ইয়াৰে পৰা এটা গ্লেচিয়াৰ এই গ্লেচিয়াৰ্ছ দুটা যেতিয়া লগ হৈ একেলগে লগ হৈ একেলগে যেতিয়া দুটা গ্লেচিয়াৰ্ছ হৈছে টু গ্লেচিয়াৰ মাৰ্চ একেলগে যেতিয়া লগ হয় আৰু একেলগে যেতিয়া মিডিল লাইনত কি হয় ফ্ল' হয় তেতিয়া সেইবিলাকক মেডিয়েল মৰাইন বুলি কোৱা হয় এইটো মেডিয়েল মৰাইনৰ এইটো পিকচাৰ বলিটেড হয় য'ত গ্লেচিয়াৰ মেল্ট হয় বৰফ হে হয় বৰফটো কি হ'ব কেতিয়াবা গলিব গলি পানী হ'ব আৰু য'ত গলিব তাতে সেই মেটেৰিয়েলছ খিনিও ডিপজিটেড হয় ত' তাক কি বুলি কোৱা হয় টাৰ্মিনেল বা এণ্ট মৰাইন বুলি কোৱা হয় আশা কৰো বুজিব পাৰিছে মই টাইমৰ অভাৱত বস্তুখিনি আৰু বেছি এক্সপ্লেইন কৰিব পাৰিলো হয় কিন্তু সময় ইমান বেছি লাগে এইখিনি বুজাৰ কাৰণে তথাপি মই যিমানখিনি পাৰো কৈ দিছো তাৰপিছত চি ৱেভ একচন চি ৱেভ মানে ক্ৰিয়া কৰাৰ ফলত সাগৰত এনেকুৱা কিছুমান কি হব পাৰে ফিচাৰ সৃষ্টি হব পাৰে চাৰ্ফেচত তাৰ ভিতৰত দুটা হৈছে এটা হৈছে চি ক্লিফ আৰু এটা হৈছে বিচ ত' চি ক্লিভ চি ক্লিভ মানে কি হয় চি ক্লিপ বিলাকৰ কেনেকে উৎপত্তি হয় যেতিয়া কি হয় আমি জানো যে ইয়াতে এটা ছবি দিছে এইটো এইটোক আমাৰ কি বুলি কোৱা হয় কষ্ট লাইন বুলি কোৱা হয় এইটো সাগৰ এখন চি হয় হৈছে ইয়াত ইয়াৰে যোনটো উপকুল অঞ্চল থাকে ইয়াতে যোনটো লেণ্ড এৰিয়া থাকে সেইটোক আমি কি বুলি কোৱা হয় কষ্ট বুলি কওঁ কোষ্ট আৰু এই লাইনটো কোষ্ট লাইন বুলি কোৱা হয় এই লাইনটো কি বুলি কোৱা হয় কোষ্ট লাইন বুলি কোৱা হয় হৈছে ত যেতিয়া সাগৰত ঢৌ উঠিব হৈছে যেতিয়া সাগৰত ঢৌ উঠিব তেতিয়া কি হব যেতিয়া সাগৰত ঢৌ উঠিব তেতিয়া ইফ দ্য কোষ্ট ইজ কম্পজ অফ হাৰ্ড ৰক্স চাপ'জ ইয়াতে কোষ্টটোত উপকুল অঞ্চলটোত বহুত ধৰণৰ কি আছে ৰক্স আছে যেনেকুৱা গ্ৰেনাইট আৰু বেচাল্ট এইবিলাক ধৰণৰ কি হয় ৰকছ আছে ইয়াতে আৰু এই ৰ কি কৰিব যেতিয়া ৱেভ বিলাক আহি লগ লাগিব বাৰে বাৰে যেতিয়া ঢৌ উঠিব তেতিয়া কি হব এইবিলাক ষ্টিপ বনি বনি যাব এইবিলাক ষ্টিপ বনিব হৈছে ত সেইখিনিকে কি বুলি কোৱা হয় এনেকুৱা ষ্টিপ বিলাককে কি বুলি কোৱা হয় চি ক্লিফ বুলি কোৱা হয় হৈছে এইটো বিলাকক কি বুলি কোৱা হয় চি ক্লিভ বহুত অখৰা মখৰা হয় এইবিলাক হৈছে বহুত কি হয় ওখোৰা মোখোৰা হয় তাৰপিছত বীজটো আমি জানো আমাৰ সাগৰৰ যি তীৰ আছে তাতে বিশেষকে কি জমা হলে যেতিয়া চেণ্ট জমা হয় ইয়াতে আমি শিলৰ কথা কলো গ্ৰেনাইট শিল বেচাল শিল কঠিন শিল সেইকাৰণে এইবিলাক কোষ্ট এৰিয়া বিলাকত আমাৰ কি পোৱা যায় বহু ধৰণৰ আমাৰ কি পোৱা যায় শিলৰ ডিপজিট বহুত ধৰণৰ মিনাৰেল পোৱা যায় এইবিলাক কোষ্টত আৰু তাৰ ভিতৰত যেতিয়া চেণ্ট খিনি এটা জাগাত জমা হয় সাগৰৰ তীৰত যদি এনেকে আমাৰ কি জমা হয় এইটো হল বালি যেতিয়া জমা এইবিলাক বালিবিলাক জমা হৈছে এইবিলাক বালি জমা হৈছে সাগৰৰ কষ্টত হৈছে শ্বৰ বিলাকত চি শ্বৰত হৈছে কিছুমান কি জমা হৈছে বালি জমা হৈছে ত' সেইবিলাকক বীচ বুলি কোৱা হয় যেনেকুৱা মেৰিনা বীচ এটা চেন্নাইত আছে আমাৰ চবে ইয়াতে এইবিলাক বীচ বিলাকতো আমাৰ কি হয় বিশেষকে ঘূৰি ফুৰাৰ কাৰণে পৰ্যটন স্থলৰ কাৰণে টুৰিজিমৰ কাৰণে বহুত ভাল ঠাই

ইয়াতে চাইছো এটমষ্টফেয়াৰখন আমাৰ কেনেকৈ গঠিত হয় এটমচফেয়াৰীক গেছিয়াছ কম্পজিশ্যন বিলাক দিয়া আছে ইয়াতে গেছৰ নামবিলাক দিয়া আছে নাইট্ৰজেন হাইষ্ট থাকে আমি যোনখিনি জানো আৰু কাৰ্বন ডাই অক্সাইড জিৰ' পইণ্ট জিৰ' থ্ৰী পাৰ্চেণ্ট নাইট্ৰজেনৰ পিছত অক্সিজেন আৰু বেলেগ বেলেগ যোনখিনি গেছ আছে সেইখিনি জিৰ' পইণ্ট জিৰ' ফ'ৰ পাৰ্চেণ্ট থাকে এইখন চাই ল'ব অলপমান তাৰপিছত আমি যদি এটমচফেয়াৰৰ ডিফাৰেণ্ট লেয়াৰৰ কথা পঢ়োঁ আমি আগতে পঢ়িছোঁ ট্ৰপ' স্পেয়াৰটো ছিক্সটিন কিলোমিটাৰ জুৰি আছে ট্ৰপ'স্পিয়েৰ ওপৰত এটা ট্ৰপ' প'জ আছে ত' ইয়াতে ডিফাৰেণ্ট লেভেলৰ ডিফাৰেণ্ট লেভেলত কি হয় আমাৰ যি টেম্পাৰেচাৰ সেইবিলাক ডিফাৰেণ্ট হয় টেম্পাৰেচাৰবিলাক তাৰপিছত ট্ৰপস্পেয়াৰৰ ওপৰত ষ্ট্ৰেটস্পেয়াৰ তাৰপিছত মেজাৰ আৰু মেজফেয়াৰৰ ওপৰত আহ যি যোনখিনি এইটি কিলোমিটাৰ মেজফেয়াৰ আছে সেইখিনিক হমস্ফেয়াৰ বুলি কোৱা হয় হমস্পেয়াৰ আৰু মেজাৰৰ ওপৰত একজাৰলৈকে সেইখিনিক হেটাৰস্ফেয়াৰ বুলি কোৱা হয় হৈছে ত মেজফেয়াৰৰ ওপৰত যোনটো আমাৰ কি থাকে এটা আছে থাৰ্মস্ফেয়াৰ আৰু এটাক কোৱা হয় একজস্পেয়াৰ থাৰ্মস্পেয়াৰত নাইট্ৰজেন আৰু অক্সিজেন গেছ দুটা থাকে আৰু বাকী এই দুটা গেছ বহুত পাতল হয় আৰু এইটো আমাৰ ক'ত থাকে ষ্ট্ৰেট অফ স্পেয়াৰত থাকে হৈছে তো ইয়াতে হাইট অনুসৰি আমি এইটো চেপ্টাৰত আগতে পঢ়িছোঁ টেম্পাৰেচাৰবিলাক কেনেকৈ চেঞ্জ হয় সেইটো দিয়া আছে ইমান ডিটেইলছত আমি ডিছকাছ নকৰোঁ

ইউনিট এৰিয়াৰ ওপৰত যেতিয়া ফৰ্চে ক্ৰিয়া কৰি থাকিব তাক প্ৰেছাৰ বুলি কোৱা হয় যিমানখিনি যিমানখিনি তাক সেইখিনিক এটমচফেয়াৰ প্ৰেছাৰ বুলি কোৱা হয় এইখিনি এৰিয়াত যিমানখিনি এয়াৰ আছে চাপ'জ এইখিনি এৰিয়াত ইমানখিনি এয়াৰ আছে আৰু তাতে এই এয়াৰখিনিৰ ওপৰত ফ'ৰ্ছে কি কৰি আছে ক্ৰিয়া কৰি আছে ফৰ্চে একচন কৰি আছে ত ফৰ্চটোক যদি ইউনিট এৰিয়া দি আমি ডিভাইড কৰো হৈছে তেতিয়াহ'লে তাক কি বুলি কোৱা হ'ব এটমচফেৰিক প্ৰেচাৰ বুলি কোৱা হ'ব এটমচফেৰিক প্ৰেছাৰ জোখা যন্ত্ৰটোৰ নাম কি বেৰমিটাৰ আৰু ইয়াক মিলিবাৰত প্ৰকাশ কৰা হয় যদি হাইট অফ এ মাৰ্কিউৰি ধৰা হয় সেইটো হৈছে টুৱেণ্টি নাইন পইণ্ট নাইন টু ইঞ্চ বা ছেভেন ছিক্সটি মিলিমিটাৰ এইটো এটা মাৰ্কিউৰীৰ হাইট হয় হৈছে যোনটো দি বেৰমিটাৰ বনোৱা হয় বেৰমিটাৰত কি ইউজ কৰা হয় মাৰ্কিউৰি হয় ত এটমচফেৰিক প্ৰেচাৰ যোনটো বায়ুৰ চাপ সেইটো এটমচফেৰিক প্ৰেচাৰটো যে আমাৰ কি হয় বেলেগ বেলেগ হয় দুটা কাৰকৰ ওপৰত ডিপেণ্ড কৰে এটা হৈছে টেম্পাৰেচাৰ আৰু এটা হৈছে হাইটৰ ওপৰত হৈছে টেম্পাৰেচাৰটো আমি পৰিছো এয়াৰ টেম্পাৰেচাৰ যোনটো আছে সেইটো কি হয় ডিফাৰেণ্ট লেটিটিউডত ডিফাৰেণ্ট লেটিটিউডত ডিফাৰেণ্ট হয় হৈছে ডিফাৰেণ্ট লেটিটিউডত আমাৰ কি হয় টেম্পাৰেচাৰ বিলাক ডিফাৰেণ্ট হয় হৈছে ইয়াতে ইকুৱেটাৰত চবতকে গৰম আৰু ইফালে পলৰ ফালে চবতকে কম তো এনেকে হিট জনছ বিলাক দেখা পোৱা যায় হৈছে আৰু উচ্চতা অনুসৰিও আমি এতিয়া দেখিলো যে আৰ্থৰ চাৰ্ভেচ ইটো আৰ্থৰ চাৰ্ফেচ তাৰ ওপৰত কি হয় টেম্পাৰেচাৰৰ ভেৰিয়েচন থকা যায় ডিফাৰেণ্ট লেয়াৰ্চত ডিফাৰেণ্ট টেম্পাৰেচাৰ ভেৰিয়েচন থকা দেখা যায় যোনটো ইয়াতে এই চাৰ্টখন দেখিলেও গম পাব এইটো আগতে পঢ়াইছিলো সেইকাৰণে মই ৰিপিট কৰা নাই টাইমৰ কথা আছে সেইকাৰণে এই দুটা ফেক্টৰ ওপৰত চাৰ্ফেজৰ হাইট আৰু এয়াৰ টেম্পাৰেচাৰৰ ওপৰত ডিপেণ্ড কৰে হৈছে অল্টিটিউড মানে যোনটো সাগৰ পাৰৰ পৰা উচ্চতা হৈছে সেইটোকে অল্টিটিউড বুলি কোৱা হয় ত' ইয়াতে গ্লবেল প্ৰেচাৰ বেল্ট প্ৰেচাৰ এটমচফেৰিক প্ৰেছাৰৰ যোনটো গ্ল'বেল বেল্ট সেইটো আমি হিট জনৰ পৰা পাওঁ হৈছে এইটো আমি আগতে পৰিছো এবাৰ চাই লওঁ ত ইয়াতে যদি চাই ইকুৱেটৰৰ পৰা ছ ডিগ্ৰী আৰু দহ ডিগ্ৰী দহ ডিগ্ৰী নৰ্থ আৰু দহ ডিগ্ৰী চাউথৰ ফালে আমাৰ দুটা ল' প্ৰেচাৰ জোন পোৱা যায় ইকুৱেটৰিয়েল ল' প্ৰেচাৰ জোন ইকুৱেটৰত সদায় প্ৰেছাৰটো ল' হয় কিয় হয় মই বহুত বাৰ কৈছো অলৰেডি কাৰণ ইয়াতে যোনটো চানৰাইজ মানে চানৰে সূৰ্যৰ পোহৰ সেইটো ডাইৰেক্টলি পৰে আৰু ডাইৰেক্টলি পৰাৰ কাৰণে ইয়াতে কি হয় যোনখিনি ইয়াতে এয়াৰ থাকে সেইখিনি বহুত স্প্ৰেড হৈ থাকে পাতল হৈ যায় হৈছে গৰম বায়ুখিনি কি হৈ যায় বায়ুখিনি গৰম হৈ পাতল হৈ যায় আৰু সেইকাৰণে ইয়াৰ এয়াৰ যোনখিনি আছে সেইখিনি এনেকৈ স্প্ৰেড হৈ থাকে যাৰ কাৰণে ইয়াতে প্ৰেছাৰ কম হৈছে তো এই দুটা কি বুলি কোৱা হয় ইকুৱেটৰিয়েল প্ৰেছাৰ জন যোনটো দহ ডিগ্ৰী নৰ্থত আৰু দহ ডিগ্ৰী চাউথত থাকে তাৰপিছত ইয়াৰ ইয়াতে যদি আমি টুৱেণ্টি ফাইভৰ পৰা টুৱেণ্টি থাৰ্টি ফাইভলৈকে চাওঁ টুৱেণ্টি ফাইভৰ পৰা থাৰ্টি ফাইভ ইফালেও টুৱেণ্টি ফাইভৰ পৰা থাৰ্টি ফাইভ চাউথত ইয়াতে পোৱা যায় আমাৰ ট্ৰপিকেল ৰিজিয়ন আৰু ইয়াতে প্ৰেছাৰটো কি হৈ যায় হাই প্ৰেছাৰ ক্ৰিয়েট হয় এইখিনি জেগাত কি হয় হাই প্ৰেছাৰ ক্ৰিয়েট হয় হাই প্ৰেছাৰ কিয় ক্ৰিয়েট হয় কাৰণ ইয়াৰে পৰা হাই প্ৰেচাৰ ক্ৰিয়েট হয় হৈছে তাৰ পিছত ইয়াত আমি দেখা পাওঁ আকৌ ইয়াতে প্ৰেছাৰটো কমি যায় এইখিনি ৰিজিয়নত প্ৰেচাৰটো আকৌ কমি যায় কিন্তু আমি যদি দুটা পল দেখা পাওঁ পলাৰ নৰ্থ পল আৰু চাউথ পল ইয়াতে বেছিভাগ সময় এইবিলাক কি হৈ থাকে ফ্ৰজেন অৱস্থাত থাকে বৰফেৰে আবৃত হৈ থাকে সেইকাৰণে এই দুটা জনত সদায় কি হয় হাই প্ৰেচাৰ হয় মানে যেতিয়া আমাৰ বতাহটো যেতিয়া আমাৰ কি হয় কল্ড হয় ত' তেতিয়া তাত কি হ'ব কল্ড এয়াৰত সদায় প্ৰেচাৰটো হাই হয় কাৰণ কল্ড এয়াৰবিলাক গধুৰ হয় আৰু ইয়াতে এয়াৰ যোনখিনি আছে সেইখিনি বহুত ইয়াৰ ডেনচিটি এয়াৰৰ ডেঞ্চিটিটো বেছি হয় ত' ইয়াত এইখিনি মনত ৰাখিব চেষ্টা কৰিব মই লাইন বাই লাইন পঢ়াই নিদিওঁ কাৰণ লাইন বাই লাইন পঢ়ালে কি হ'ব বহুত সময়ৰ দৰকাৰ হ'ব তাৰপিছত যদি এতিয়া আমি বতাহটো চাওঁ বতাহ কাকৈ উইণ্ড কাকৈ আমি এয়াৰ প্ৰেছাৰৰ কথা পঢ়িলো আৰু এয়াৰ প্ৰেছাৰ বিলাক বিভিন্ন ধৰণৰ প্ৰেছাৰ জোন গ্ল'বেলি আমাৰ কেনেকৈ ভাগ বতৰা হয় প্ৰেছাৰ বেল্ট বিলাক সেইটো হিট জনৰ ওপৰত ডিপেণ্ড কৰে আৰু সেই অনুসৰি এনেকে প্ৰেছাৰ বিলাক বেলেগ বেলেগ হয় ক'ৰবাত হাই প্ৰেছাৰ ৰিজিয়ন ক্ৰিয়েট হয় ল' প্ৰেচাৰ ৰিজিয়ন ক্ৰিয়েট হয় হৈছে তো ইয়াতে আমি এতিয়া চাম বতাহ কি হয় বতাহ আমি জানো যেতিয়া এয়াৰ মুভছ কৰে তেতিয়া তাক উইণ্ড বুলি কোৱা হয় হৈছে বতাহ মানে বায়ু চলাচল কৰাকে বতাহ বুলি কোৱা হয় হৈছে আৰু আৰ্থে কেনেকে যদি পেৰালেি যদি বায়ু গতি কৰে তেন্তে এটা হৰাইজেণ্টেল উইন বুলি কোৱা হয় আৰু যেতিয়া নাইণ্টি ডিগ্ৰীকে গতি কৰিব তেতিয়া তাক ভাৰ্টিকেলি উইন বুলি কোৱা হয়

ত' এইটো মনত ৰাখিলে হ'ল হৰাইজেণ্টেল মুভমেণ্ট অফ এয়াৰ ইজ মৰ ইম্পেণ্ট ত' এই যে বতাহটো চাৰিওফালে কি কৰে মুভমেণ্ট কৰে বতাহটো চাৰিওফালে মুভ কৰে হৈছে সেইবিলাকৰ ওপৰত বিভিন্ন ধৰণৰ ক্লাইমেটৰ ফেক্টৰ জড়িত আছে ত' ইয়াতে আমি কোনবিলাক ফেক্টৰৰ কাৰণে বতাহ চলাচল কৰে সেইবিলাক আমি চাম হৈছে ত' দ্য এয়াৰ মুভমেণ্ট অফ এ প্লেচ এণ্ড ইজ কেৰেক্টাৰিষ্টিকছ ডিপেণ্ড এপন মেইন ইফেক্ট সেইবিলাকৰ ভিতৰত হৈছে এটা প্ৰেছাৰ গ্ৰেডিয়েণ্ট প্ৰেছাৰ গ্ৰেডিয়েণ্টটো আমি এইমাত্ৰ ডিছকাছ কৰিছোঁ প্ৰেছাৰ ক'ৰবাত হাই ৱৰ্ল্ডৰ ক'ৰবাত হাই প্ৰেছাৰ ৰিজিয়ন ক্ৰিয়েট হয় ক'ৰবাত ল' প্ৰেছাৰ ৰিজন ক্ৰিয়েট হয় আৰু এই হাই প্ৰেছাৰ আৰু প্ৰেছাৰৰ ডিফাৰেঞ্চটোকে কি বুলি কোৱা হয় প্ৰেছাৰ গ্ৰেডিয়েণ্ট বুলি কোৱা হয় তাৰপিছত ইয়াৰ লগত গ্ৰেভিটেশ্যনেল ফ'ৰ্চো জড়িত হৈ থাকে চেণ্ট্ৰিফিউকেল আৰু ফ্ৰিকচনেল ফ'ৰ্চ তো এতিয়া আমি এইকেইটা চাম এইকেইটা ফ'ৰ্চ কি কি ত' প্ৰেছাৰ দুখন জেগাৰ মাজত প্ৰেছাৰ ডিফাৰেঞ্চ হ'লে তাক প্ৰেছাৰ গ্ৰেডিয়েণ্ট বুলি কোৱা হয় আৰু এইটোৱে কি কৰে ডিটাৰমাইন দা উইণ্ড ডাইৰেকশ্যন আমাৰ কি হয় সদায় হাই প্ৰেছাৰ ৰিজিয়নৰ পৰা ল' প্ৰেছাৰ ৰিজিয়নলৈ কি হ'ব পাৰে উইণ্ডটো চলাচল হয় আৰু উইণ্ডটোতো চলাচল হয় অকল মুভমেণ্ট কৰাটো নহয় লগতে উইণ্ড ডাইৰেকচনটোও ডিটাৰমাইন কৰে কোনে প্ৰেছাৰ গ্ৰেডিয়েণ্টে প্ৰেছাৰ গ্ৰেডিয়েণ্টে কি কৰে উইণ্ড ডাইৰেকশ্যনত ডিটাৰমাইন কৰে

আৰ্থখনে ইয়াৰ চব বস্তুকে নিজৰ ফালে টানি থাকে গ্ৰেভিটেশ্যনেল ফৰ্চ বুলি কোৱা হয় ত' সেইকাৰণে আমি যিমানে মানে ওপৰত যাওঁ আৰ্থৰ পৰা যিমানে ওপৰত যাওঁ তেতিয়াই কি হয় এয়াৰ বিলাক আহ এয়াৰ যিমান ওপৰত যাওঁ তেতিয়া এয়াৰ বিলাক কি হয় পাতল হয় বায়ুবিলাক কি হয় পাতল হয় হৈছে এয়াৰ ডি ক্ৰিজেছ উইথ দা ইনক্ৰিজিং অল্টিটিউড যিমানে ওপৰত যাওঁ সিমানে তাৰ কি হ'ব এয়াৰটো কি হৈ যাব কমি যাব এয়াৰটো পাতল হৈ যাব হৈছে এয়াৰটো পাতল হৈ যাব আৰু যেতিয়া এয়াৰটো পাতল হৈ যাব তেতিয়াও প্ৰেছাৰটো কি হ'ব বায়ুৰ চাপটো কমি যাব মানে ওপৰত যিমানে যাওঁ আমাৰ কি হ'ব ইয়াতে ল' প্ৰেছাৰ ৰিজন ক্ৰিয়েট হ'ব ওপৰত কি হ'ব ল' প্ৰেছাৰ ৰিজন ক্ৰিয়েট হ'ব হৈছে তো তেনেকে কি হয় এই যি যোনটো অল্টিটিউড ভেৰিয়েশ্যন আছে আমি দেখিছোঁ ডিফাৰেণ্ট টাইপছ অফ লেয়াৰ আমাৰ হাইট অনুসৰি টেম্পাৰেচাৰটো কি হৈ থাকে ভেৰিয়েশ্যন হৈ থাকে যাৰ কাৰণে কি হৈ যায় টেম্পাৰেচাৰৰ যিহেতু ভেৰিয়েচন হয় সেইকাৰণে এয়াৰৰ মুভমেণ্টো কি হয় ষ্ট্ৰেট লাইন নহয় ষ্ট্ৰেট লাইন নহয় পেলাই কি হৈ যায় কাৰ্ভ হৈ যায় এনেকে ল' প্ৰেচাৰ ৰিজিয়নত কি হব ল' প্ৰেচাৰৰ পৰা হাই প্ৰেচাৰত যাব ইফালে যাকো হাইফালে ল' হয় হাইৰ পৰা ল'ড আহিব ত' তেনেকে কি হয় এটা কাৰ্ভ লাইনত গতি কৰে বুজিছে এটা সদায় কি কৰে এনেকে কাৰ্ভ লাইনত গতি কৰে নাইডাৰ এনেকা

ৰছী এডালত শিলগুটি এটা বান্ধি এনেকে কি কৰিছে ত এতিয়া কি হব ইয়াতে মানুহজনে হাতেৰে ধৰি এইটো কৰি আছে হৈছে ত এতিয়া আমাৰ কি হব এই ৰছীডালে কি কৰিব এনেকে চাৰ্কুলাৰ পাতত ঘুৰিব কাৰণ ইয়াৰ মাজৰ পৰা এটা ফৰ্চে ইয়াক কি কৰিছে চাৰ্কুলাৰ পথ এটা দিছে

ত' কি হয় প্ৰথমতে এইটো এই ফেনমেনাটো ডিচকাছ দেখিছিলে যে দা উইনাইট ডিফ্লেকশ্যন ডিউ ট্ৰিফেল ফৰ্চ এই চেণ্ট্ৰিফিউগেল যোনটো ফৰ্চ আছে যে চেণ্টাৰৰ পৰা এটা ফ'ৰ্চে আমাৰ পৃথিৱীখনক কি কৰি ৰাখে বান্ধি ৰাখে হৈছে ত এইটোৱে কি কৰে উইন ডাইৰেকশ্যনটো কি কৰে শ্লাইটলি ডিফ্লেক্ট কৰে উইন বিলাক কি হয় শ্লাইটলি ডিফ্লেক্ট হৈ যায় এনেকে ডিফ্লেক্ট হৈ যায় এনেকে ত' কাৰণ এইটোতো চিধা নহয় এই ইয়াতে এটা শিলগুটি বান্ধি এনেকে আমি মুভমেণ্ট হৈছে ত' ইয়াৰ ডাইৰেকশ্যনটো কেনেকে হব এনেকে হব ত' এনেকে হব এনেকে হব ত' ডাইৰেকশ্যন বিলাক কি হৈ যায় যেতিয়া মুভ হয় তেতিয়া উইণ্ড কেনে এনেকে হৈ যায় ত এইটো প্ৰথমতে তাৰপিছত জেচপাৰ্ড দা কোৰিঅলিচ নামৰ এজন বিজ্ঞানীয়ে লক্ষ্য কৰিছিলে মেথামেটিচিয়ানে আৰু এই ফ'ৰ্চটো ফৰ্চে কি কৰে যোনটো ফৰ্চৰ দ্বাৰা উইণ্ড ডাইৰেকশ্যনটো শ্লাইটলি ডিফ্লেকশ্যন হয় সেই ফ'ৰটোক কি বুলি কোৱা হয় কোৰিঅলিচ ফ'ৰ্চ বুলি কোৱা হয় হৈছে আৰু এই চেণ্ট্ৰিভিউগেল ফৰ্চটোৱে কি কৰে উইণ্ড ডাইৰেকশ্যনত এনেকে প্ৰভাৱ পেলাব পাৰে ত কোৰ কোৰিঅলিচি Coriolis force slightly changes the wind direction slightly. How is it? ত' ইয়াৰ কাৰণে যোনটো আমাৰ নৰ্দাৰ্ণ হেমিছফেয়াৰ আছে সেইটো সদায় ক্লক ৱাইজ ৰটেচন কৰে উইণ্ড তাতে কেনেকে যোনটো চাউদাৰ্ণ হেমিছফিয়েয়াৰ আছে তাতে উইণ্ডটো সদায় কেনেকে এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যনত মুভ কৰে ত' এইটো মনত ৰাখিব হৈছে ত' নৰ্ডাৰ্ণ হেমিছফেয়াৰ ৰাইট হেণ্ড চাইডত অৰ্থাৎ ক্লকৰ ডাইৰেকশ্যনত আৰু চাউদাৰ্ণ হেমিছফেয়াৰত কেনেকে লেফ্টৰ ফালে লেফ্ট হেণ্ড চাইডত অৰ্থাৎ আমাৰ এণ্টি ক্লক ৱাইজ বতাহ বোলে হৈছে বতাহ বলিলে কি হয় আমাৰ তাতে আমাৰ পৃথিৱীখন কি হয় যেনেকুৱা মাউনটেইন থাকে ভেলী থাকে আৰু ইয়াৰ চাৰ্ফেচ বিলাক কেনেকুৱা ৰাগ হয় অখৰা মখৰা হয় হৈছে এনেকে যেতিয়া উইণ্ডৰ বতাহ বলি আছে এনেকা বাধা পাইছে ঘৰখন হৈছে ইয়াৰ লগত ফ্ৰিকন হৈছে লগ লাগিছে ত' এইখিনি জাগা দি যাব নোৱাৰে ত' এতিয়া ইফালে যেতিয়া যাব তেতিয়া তাৰ স্পীডটো কি হৈ যাব বাঢ়ি যাব বুজিছে ত' এনেকেই ফ্ৰিকচনেল ফৰ্চে কি কৰে আমাৰ কি কৰে উইণ্ডৰ ডাইৰেকশ্যনৰ ক্ষেত্ৰত আৰু উইণ্ডৰ ফেলচিটিৰ ক্ষেত্ৰতো প্ৰভাৱ পেলাব পাৰে বুজিছে এই ফ্ৰিকনেল ফৰ্চটোৱে কি কৰে উইণ্ডৰ চৰি চৰি এটা কথা মনত ৰাখিব দ্য ফ্ৰিকচনেল ফ'ৰ্চ ঠিকে আছে ফ্ৰিক্সনেল ফৰ্চ নট অনলি শ্ল' ডাউন দ্য উইণ্ড ভেলচিটি এনেকে এইখিনি জেগাত কি হ'ব বতাহটো ইয়াতে ঘৰখন খাই উভতি যাব

উইণ্ড মেজাৰ কৰা মেচিনটোৰ নাম আমি আগতে ক্লাছ ফাইভৰ কিতাপখনতে পঢ়ি আহিছোঁ উইণ্ড ফেন বুলি কয় হৈছে উইণ্ড ফেনে কি কৰে উইণ্ডৰ ডাইৰেকশ্যনটো ডিটাৰমাইন কৰে এইটো এটা ইনষ্ট্ৰুমেণ্টৰ নাম তাৰপিছত আৰু এটা আছে এনিম'মিটাৰ হৈছে উইণ্ড এটা আছে এনিম'মিটাৰ এনি এনিম'মিটাৰটোৱে কি কৰে উইণ্ডৰ ডাইৰেকশ্যনৰ লগতে ইয়াৰ ভেল'চিটিটো অৰ্থাৎ কিমান বেগত বতাহে গতি কৰি আছে সেইটো ডিটাৰমাইন কৰে হৈছে তাৰ পিছত নথ মানে কিমান নটৰ যদি আমি ডিচটেঞ্চটো পাব লগা হয় কমচে কম এপ্ৰক্সিমেটলি টু ওৱান পইণ্ট এইট এক ঘণ্টাত ইমানখিনি কিলোমিটাৰ যদি বেগেৰে বতাহে গতি কৰে তেতিয়া তাক ওৱান নট বুলি কোৱা হয় আৰু এইবিলাক নটৰ ওপৰত স্কেলত কি কৰা হৈছে ডিফাৰেণ্ট টাইপ অফ উইণ্ডৰ নেচাৰ আমাৰ কৈছে যেতিয়া বতাহ ওৱান নটতকে কম থাকে এইবিলাক যেনেকুৱা স্মক বিলাক ৰাইজৰ স্মক ইমান লাহে লাহে গৈ থাকে মানে এইটো ওৱান নটতকে কম যদি নট টো চেভেনৰ পৰা টুৱেণ্টি ওৱান লৈকে হয় তেতিয়া কেনেকুৱা ফ্ৰী ফ্ৰেছ ফ্ৰিজ বটা মানে যোনটো আমাৰ যেতিয়া স্মল বিগেন টু চুৱেচন অফ স্মল ৱেভ ইন দ্য পণ্ড ৱাটাৰ এনেকে লাহে লাহে যেতিয়া বতাহবিলাক বলে আমাৰ হাৱাটো যেতিয়া ফ্ৰেছ লাগে ত' সেইটো কিমান হ'ব লাগিব নট ছেভেনটিন টু টুৱেণ্টি ওৱান এইবিলাক গোটেইকেইটা পৰি থলে হ'ল যেতিয়া ধুমুহা আহে তেতিয়া নটটো কিমান হয় ফিফটি চিক্সৰ পৰা ছিক্সটি থ্ৰিলৈকে নট যাব পাৰে আৰু যদি নট টো ফ'ৰত গ্ৰেটাৰ হয় তেতিয়া হাৰিকান আহিব পাৰে হেৰিকানে কি ভাইলে যোনে একদম ডেষ্ট্ৰাকশ্যন কৰে ধুমুহা আহিলে যেনেকুৱা আমাৰ জীৱ জন্তু লাইফ ধ্বংস হয় প্ৰপাৰ্টি ধ্বংস হয় সেইবিলাক আৰু ষ্টম আমিতো গমেই পাওঁ যেতিয়া আমাৰ ধুমুহা আহিলে গছ গছনিবিলাক ভাঙি পৰে এইটোক ষ্টম বুলি কোৱা হয় তো এতিয়া যদি উইণ্ড উইণ্ডবিলাকৰ ডিষ্ট্ৰিবিউচন উইণ্ড কেনেকৈ ডিচ ইয়াৰ উইণ্ডৰ কেনেকুৱা বিস্তৃতি স্পেকচিয়েলৰ ওপৰত ডিফাইন কৰি উইণ্ডক ডিফাৰেণ্ট টাইপৰ উইণ্ডত ভাগ কৰা হৈছে যেনেকুৱা এটা কোৱা হয় প্ৰাইমেৰী এটা কোৱা হয় ছেকেণ্ডেৰী এটা কোৱা হয় টাৰ্চিয়াৰী প্ৰাইমেৰী উইণ্ডৰ ভিতৰত আহিব ট্ৰেড তাৰপিছত আৰু মনচুন আৰু তাৰ চিঞাৰীৰ ক্ষেত্ৰত আহিব চি বিজ লেণ্ডৱিচ আৰু লোকেল উইণ্ড আহিব হৈছে ত প্ৰাইমেৰী কোনবিলাক হয় প্ৰাইমেৰী কোনবিলাক হয় প্ৰাইমেৰী বিলাক হয় বিশেষকে ডিট্ৰিবিউচন অফ পাৰ্মানেণ্ট প্ৰেছাৰ পাৰ্মানেণ্ট প্ৰেচাৰ ডিপেণ্ড কৰি পেলাই এইটো এইখিনি আমি পৰি আহিলো ত ইয়াতে এই হাই প্ৰেচাৰ ডিফাৰেণ্ট টাইপ অফ ল' প্ৰেচাৰ জোন আছে আমাৰ এইটো পাৰমানেণ্ট এইটো হৈয়ে থাকে উপৰি ভাগত এনেকুৱা ধৰণৰ হাই প্ৰেচাৰ ল' প্ৰেচাৰ পাৰ্মানেণ্ট সদায় সেইটো কি হয় পাৰ্মানেণ্ট হয় প্ৰেছাৰ বেলটো এইটো সদায় এনেকে থাকে ত সেইবিলাকক প্ৰাইমাৰী বুলি কোৱা হয় আৰু ইটোৰ ওপৰতে কি হয় তিনি ধৰণৰ বঁটা বলে এটা কোৱা হয় ট্ৰেড অৰ্থাৎ আহ ট্ৰেড মানে বাণিজ্য বঁটা বুলি যাক কোৱা হয় হৈছে তাতে যদি লেচাৰপিকেল ৰিজিয়ন লিগ্ৰীলৈকে জিৰ' ডিগ্ৰী পৰা থাৰ্টি ডিগ্ৰী ত' ইয়াতে দেখিছো আমি হাই প্ৰেছাৰ ৰিজিয়ন আছে ল' প্ৰেচাৰ ৰিজিয়ন আছে ত' হাই প্ৰেচাৰ ৰিজিয়নৰ পৰা বতাহৰ যোনটো মুভমেণ্ট ডাইৰেকচন এইটো এনেকুৱা হব অৰ্থাৎ আমি যদি এনেকে দিশটো চাওঁ তেতিয়াহ'লে এইটো কেনেকে আহিছে এইটো আহিছে নৰ্থ আৰু নৰ্থ আৰু ইষ্টৰ পৰা এনেকে মুভমেণ্ট হৈছেন হৈছে এইটো হ'ব চাউথ ৱেষ্টৰ পিনে আহিছে চাউথ ৱেষ্টৰ পিনে আহিছে এইটো হৈছে ত' এনেকে ইয়াতে আমি চাইছো এতিয়া চাপ'জ এই পলা ৰিজিয়নটো হাই প্ৰেচাৰ জন ত' এইখিনি হৈছে ল' প্ৰেচাৰ হাই প্ৰেচাৰৰ পৰা ল' প্ৰেচাৰত আহিব তো বতাহটো সদায় এনেকে তলফালে বাঢ়ি

চাপ পলা ৰিজিয়নৰ পৰা মেৰুলৈকে মেৰুৰ বতাহটো বলিব মেৰু বতাহ বতাহ আছে তাৰপিছত আমি যদি চাৰ্কুলেশ্যনটো চাওক তিনি ধৰণৰ পলো প্ৰাইমাৰী ছেকেণ্ডাৰী আৰু টাৰ্চিয়াৰী ত' ছেকেণ্ডাৰীত থাকিব এয়াৰ মাছ হৈছে এয়াৰ মাছ ভাগ বুলি কয় যেতিয়া চাপ'জ এটা জাগা আছে এটা জাগা আছে এটা এৰিয়া আছে ইয়াতে কি হয় টেম্পচাৰটো কি হয় আৰু হিউমিডিটি টেম্পাৰেচাৰ ইয়াতে একে থাকে এইটো কি থাকে একে থাকে হোমিয়াছ হয় তেতিয়া সেইখিনিক এয়াৰ মাছ বুলি কোৱা হয় সেইখিনিক কি বুলি কোৱা হ'ব এয়াৰ মাছ বুজি পাইছে এটা জাগাত হৈছে এয়াৰ হেভিং হমজিনিয়াছ টেম্পাৰেচাৰ এণ্ড হিউমিডিটি কণ্ডিশ্যন ইজ কল্ড এয়াৰ মাছ এয়াৰ তাতে যদি টেম্পাৰেচাৰ এটা এৰিয়াত যদি টেম্পাৰেচাৰ আৰু হিউমিডিটিটো একে থাকে গোটেইখিনি জেগাতে একে বেলেগ বেলেগ নহয় একে থাকে বুজিছে তেতিয়া তাক এয়াৰ মাছ বুলি কোৱা হয় এয়াৰ মাছ কেতিয়া হয় এইটো ষ্টেবলে থাকে ইয়াতে যেতিয়া বহুত দিন ধৰি এটা জেগাতে কি হৈ থাকে আমাৰ হিউমিডিটি আৰু টেম্পাৰেচাৰটো একেই হৈ থাকে বুজিছে তো এয়াৰ মাছ এনেকেই হয় তাৰপিছত যোনটো ফ্ৰণ্ট বুলি কোৱা হয় ফ্ৰণ্টটো কি হয় ফ্ৰণ্টটো দুটা বেলেগ বেলেগ এয়াৰ মাছ থাকিব চাপ'জ ইয়াতে এটা ৰিজিয়ন আছে ইয়াতে এটা ৰিজিয়ন আছে দুটাৰে বেলেগ বেলেগ ইয়াতে টেম্পাৰেচাৰটো বেলেগ প্ৰিচিপিটেশ্যনটো বেলেগ ইয়াতে আপোনাৰ হিউমিডিটিটো বেলেগ প্ৰেছাৰটো বেলেগ ত' গোটেইখিনি বেলেগ বেলেগ এই দুটা একে একে নহয় বেলেগ বেলেগ এইটো এয়াৰ মাছেছ ৰিজিয়ন হমজেনিয়াছ মানে একে কিন্তু ইয়াতে কি হয় ডিফাৰেণ্ট হয় হৈছে ত' এতিয়া কি হ'ব ইহঁতে যেতিয়া অপজিট ডাইৰেকশ্যনৰ পৰা আহিব হৈছে অপজিট যেতিয়া কি হব কাম ক্লজাৰ ফ্ৰম অপজিটনৰ পৰা নাযায় এই এৰিয়া আৰু এইটো কি নহয় আৰু ইয়াতে এটা ডিচকণ্টিনিউটি আহি পৰে এইটো এটা বেলেগ এই দুটা জাগাৰে কি হৈ যায় এটা ডিচকণ্টিনিউটি আহে আৰু ইয়াতে এটা ফ্ৰণ্ট গঠিত হয় ফ্ৰণ্ট গঠিত এইটোকে কি বুলি কোৱা হয় ফ্ৰণ্ট বুলি কোৱা হয়

ল' প্ৰেচাৰ ৰিজনলৈকে বতাহ পৰি থাকে ইন চাৰ্কুলাৰ ডাইৰেকচন হৈছে ত' ইয়াতে কি হব পাৰে ইয়াৰ বহুত জোৰেৰে গতি কৰে ত সেইকাৰণে চাইক্লন হব পাৰে ত' ইয়াতে দুটা ছবি দিয়া আছে এইটো ছবি দিয়া আছে এইখিনি ল' প্ৰেচাৰ ৰিজন আৰু ইয়াৰ চাৰিওফালে কি ৰিজন হৈছে প্ৰেচাৰ ৰিজন ক্ৰিয়েট হৈছে আৰু সেইকাৰণে ল' প্ৰেচাৰটো ৰিজন চাৰিওফালে সেইটোকে কি বুলি কোৱা হয় এইটোকে কোৱা হয় চাইক্লন হৈছে আৰু এইটো কোৱা হয় চাইক্লন দুই ধৰণৰ হব পাৰে এটা হৈছে ট্ৰপিকেল চাইক্লন আৰু এটা হৈছে মিড লেটিউড ত নামটোতে গম পোৱা গৈছে হৈছে যদি ল' প্ৰেচাৰ ৰিজিয়নটো ট্ৰপিকেল ৰিজিয়নত ক্ৰিয়েট হয় তেতিয়া তাক ট্ৰপিকেল কোৱা হয় আৰু যদি ট্ৰপিকেল ৰিজিয়নত নহয় টেম্পাৰটত হয় বা বেলেগ এক্সট্ৰা ট্ৰপিকেল চাইক্লনত যদি লোৱাৰ ল' প্ৰেচাৰ ৰিজিয়নটো ক্ৰিয়েট হয় তেতিয়াহ'লে তাক কি বুলি কোৱা হব মিড লেটিটিউড বা এক্সট্ৰা ট্ৰপিকেল চাইক্লন বুলি কোৱা হ'ব হৈছে যদি হাইছাৰ হয় আৰু ইয়াৰ যদি ল' প্ৰেচাৰ তেতিয়া কেনেকে মুভ হ'ব হাই প্ৰেছাৰ ৰিজিঅনৰ পৰা ল' প্ৰেচাৰ ৰিজনলৈকে মুভ হ'ব ত এনেকে উইণ্ড বিলাক কেনেকে গতি কৰে ডাইভাৰ্চলি ডাইভাৰ্চ হয় ইয়াৰে পৰা এনেকে ডাইভাৰ্চ হৈ যায় হৈছে ত এইবিলাকক কি বুলি কোৱা হয় এণ্টি চাইক্লন বুলি কোৱা হয় এইবিলাকক কি বুলি কোৱা হয় এণ্টি চাইক্লন বুলি কোৱা হয় হৈছে ত' এই ছেকেণ্ডাৰী ৱেভৰ এইটো আছে আৰু এটা আছে মনচুন উইণ্ড ছেকেণ্ডাৰী উইণ্ডৰ আৰু এটা আছে মনচুন উইণ্ড

ত' তেনেকে ছিজনটো চেঞ্জ হোৱাৰ লগে লগে কি হয় যেতিয়া ছিজনটো চেঞ্জ হয় তেতিয়া তাক তাৰ লগে লগে যোনটো উইণ্ডৰ উইণ্ড মুভমেণ্ট সেইটো চেঞ্জ হ'ব উইণ্ড মুভমেণ্টটো চেঞ্জ হোৱাৰ লগে লগে সেইটোক কি বুলি কোৱা হয় মনচুন যোনটো চেঞ্জ হয় সেইটোক মনচুন উইণ্ড বুলি কোৱা হয় চেইঞ্জ দ্য ডাইৰেকশ্যন অব দ্য মনচুন উইণ্ড অনেদি আবৃত হৈ থ জ কি হয় এনেকুৱা মনচুন উইণ্ড বলে হৈছে অৰ্থাৎ মনচুন মানে কি আমাৰ মৌচুমী বঁটা হৈছে মৌচুমী বতাহ আমাৰ অসমতে হয় বলে তাৰ ভিতৰত চাউথ এছিয়া চাউথ ইষ্ট এছিয়া চাউথ ইষ্ট চাইনা এইবিলাকত কি হয় মনচুন বতাহ বলে এইবিলাকত কি হয় মনচুন বাৰু প্ৰাইমেৰী কৰিলোকা ভিতৰত আছে লোকেল উইন লোকেল উইণ্ড কাক কয় বিশেষকে এইবিলাক হৈছে লোকেল উইণ্ড বিলাক হৈছে বিশেষকে এটা এটা জাগাৰ হৈছে যোনটো মানে কি হয় উইণ্ড চাৰ্কুলেশ্যন ৰেট টেক প্লেচ ইন এ লিমিটেড এৰিয়া এটা এটা লিমিটেড এৰিয়া চাপ'জ আমাৰ সেইখিনি কোনোবা এটা অঞ্চলতহে বলিব কোনোবা এখন চাপ'জ ডিষ্ট্ৰিক আছে তাতে হ'ব এনেকুৱা কোনোবা এটা লিমিটেড এৰিয়াত সেই সেইখিনি বতাহ মানে চাৰ্কুলেশ্যন হ'ব ত' সেইখিনিকে লোকেল উইণ্ড বুলি কোৱা হয় আমি তেনেকে দেখো লেণ্ড ব্ৰিজ আৰু চি ব্ৰিজ জল বতাহ আৰু স্থল বতাহ

ইয়াতে বায়ুটো পাতল হৈ যাব আৰু ল' প্ৰেচাৰ ৰিজন ক্ৰিয়েট হব ঠিক তেনেকৈ ইয়াতে যিহেতু পানীটো ঠাণ্ডা এয়াৰ থাকে এয়াৰ খিনি কি হৈ যাব গট মাৰিব কল্ড হব ত' ইয়াতে কি ৰিজন ক্ৰিয়েট হব ইয়াতে হব হাই প্ৰেচাৰ ৰিজন ত' আমাৰ এয়াৰটো কেনেকে মুভ হয় সদায় ল' প্ৰেচাৰ ৰিজিয়নৰ চৰি হাই প্ৰেছাৰ ৰিজিয়নৰ পৰা ল' প্ৰেচাৰলৈকে কি হব ল' প্ৰেচাৰ ৰিজনৰ পৰা হাই প্ৰেছাৰ ৰিজনলৈকে সেইকাৰণে কি হব এনেকে সাগৰৰ পৰা লেণ্ডলৈকে কিছুমান যায় ত' সেইকাৰণে চি ব্ৰিজ য'ৰ পৰা যায় তাৰে নামাকৰণ কৰা হৈছে লেণ্ড ব্ৰিজটো লেণ্ডৰ পৰা মানে চিট যাব লেণ্ডৰ পৰা চিট আহিব আৰু চি ব্ৰিজটো চি ৰ পৰা লেণ্ডত যাব বুজি পাইছে এইটো কেতিয়া হ'ব দে টাইমত হ'ব ঠিক তাৰ বিপৰীতে নাইট টাইম যেতিয়া হয় ৰাতি যেতিয়া ৰাতি কি হয় ৰাতি লাহে লাহে আমাৰ লেনটো ঠাণ্ডা হবলৈ ধৰে হৈছে লাহে লাহে কি হয় ইয়াৰে পৰা বতাহ দিনত বলি বলি ঠাণ্ডা হবলৈ ধৰে ঠিক অনুপাতে ইয়াৰ চাৰিওফালে আকৌ পানী খিনি গৰম হয় বিপৰীতে কি হয় পানীখিনি গৰম হয় ত এতিয়া ইয়াতে কি হব যিহেতু পানীটো গৰম হৈছে ত লেচাৰ ৰিজন ক্ৰিয়েট হব আৰু ইয়াতে যিহেতু মাটিভাগ ঠাণ্ডা হৈছে তেতিয়া ইয়াতে কি হব হাই প্ৰেচাৰ ৰিজন ক্ৰিয়েট হব প্ৰেচাৰ ৰিজন ক্ৰিয়েট হলে এগেইন কি হব হাই প্ৰেচাৰ ৰিজিয়নৰ পৰা ল' প্ৰেছাৰ ৰিজিয়ন লৈ বতাহ বলিব হৈছে ত' এইটো কৰ পৰা আহে লেণ্ডৰ পৰা সেইকাৰণে ইয়াক কি বুলি কোৱা হয় বেলেগ বেলেগ জাগাত বেলেগ বেলেগ লোকেল উইন চলে যেনেকুৱা ৰকী পৰ্বত ইউ এছ এ যোনটোত আছে ইউ এছ এ ৰকী পৰ্বত আছে তাত যোনটো লোকেল বতাহ বলে তাক চিনুক বুলি কোৱা হয় হৈছে এইবিলাক ফেকচুৱেল বস্তু মনত ৰাখিব তাৰ পিছত যোনটো আমাৰ এলপচ আছে তাৰ নৰ্দাৰ্ণ শ্লবত বলে সেইটোক ফৰান বুলি কোৱা হয় ফৰান বুলি কোৱা হয় তাৰপিছত এফ্ৰিকাৰ যোনটো চাহাৰা ৰেজা তাত যোনটো বতাহ বলে লোকেল বতাহ সেইটোক চিৰ বুলি কোৱা হয় তাৰপিছত তেনেকে ইজিপ্তত যোনটো বতাহ বলে সেইটোক খামচিয়া বুলি কোৱা হয় আৰু আৰৱত যোনটো বতাহ বলে সেইটোক চিমুম বুলি কোৱা হয় হৈছে এইবিলাক কাৰ নাম এইবিলাক হৈছে লোকেল উইন অৰ্থাৎ স্থানীয় বতাহৰ নাম এইখিনি আছিলে অলপ বস্তু খিনি কি হৈ যায় আৰু আছে আমাৰ আমাৰটোৱে পাহৰিলো গং গং আমাৰ যি গংগা প্লেন আছে গংগা ৰিভাৰ প্লেন হৈছে গংগা ৰিভাৰ প্লেনৰ যি বতাহ হলে তাক লু বুলি কোৱা হয় তাক কি বুলি কোৱা হয় লু আৰু ঠিক তেনেকে মেডিটৰিয়ান চি ভূম্য় সাগৰৰ যোনটো

আমাৰ কি কি আছিলে তাতে আমাৰ পচোৱা বঁটা আছিলে বাণিজ্য় বটা আছিলে ট্ৰেড উইণ্ড আছিলে ৱেষ্টাৰ লাইন আছিলে আৰু পলাৰ উইণ্ড আছিলে এইটোক কোৱা হয় প্ৰাইমেৰী তাৰপিছত ছেকেণ্ডাৰী কোনবিলাক আছিলে ছেকেণ্ডাৰী বিলাকক কি হয় চেকেণ্ডাৰী এয়াৰ মাছ ফ্ৰণ্ট চাইক্লন এণ্টি চাইক্লন মনচুন এইখিনি পৰিলো হৈছে যোনখিনি যদি হোমজেনিয়াছ হয় তেতিয়াহ'লে কি হয় এয়াৰটো যদি একে হয় তাৰ টেম্পাৰেচাৰ হিউমিডিটি একে হয় তেতিয়া তাৰ এয়াৰ মাছ হ'ব ত' ফ্ৰণ্টটো কি হয় দুটা বেলেগ বেলেগ এয়াৰ মাছ থকা তাতে তাতে টেম্পাৰেচাৰ বেলেগ তাৰপিছত প্ৰেচিপিটেশ্যন বেলেগ হিউমিডিটি বেলেগ ত' দুটা এয়াৰ মাছ থকা ৰিজন হৈছে যেতিয়া কি হব সিহঁত দুটা যেতিয়া আহি পেলাই বিপৰীত অপজিট ডাইৰেকশ্যনৰ পৰা আহি যেতিয়া মুখামুখি হ'ব তেতিয়া ইয়াতে এটা ডিচকণ্টিনিউটি হ'ব সেইটোকে ফ্ৰণ্ট বুলি কোৱা হয় সাইক্লন তো আমি গমে প সাইক্লোনটো কি হয় এটা লোয়ার প্রেসার রিজিওন এটা সারি হাই প্রেসার রিজিওন এটা গঠন হব আৰু ইহতে হাই প্রেসার রিজিওনৰ পৰা सर्कুলার মচনত কি হব বতাহ বলিব খুব জৰেৰে এটুককে সাইক্লন বুলি কোৱা হয় তাৰ বিপৰীতে যদি হাই প্রেসার রিজিওনৰ সারি হাই প্ৰেছাৰ ৰিজনৰ চাৰিওফালে যদি কি হয় ল' প্ৰেছাৰ ৰিজন ক্ৰিয়েট হয় আৰু বতাহ বিলাক তেতিয়া কি হয় ডাইভাৰ্জেন হয় অৰ্থাৎ আমাৰ চেণ্টাৰৰ পৰা এনেকে কাৰণ চেণ্টাৰত হাই প্ৰেছাৰৰ পৰা এনেকে চাৰিওফালে ডাইভাৰ্জ হৈ পৰে তেতিয়া তাক এণ্টি চাইক্লন বুলি কোৱা হয় মনচুনটো কিহৰ ওপৰত ডিপেণ্ড কৰে ছিজনৰ ওপৰত ছিজনৰ ওপৰত ডিপেণ্ড কৰি মনচুন বিলাক বেলেগ বেলেগ হ'ব পাৰে তাৰপিছত আমি তাৰ চিঞৰি ক্ষেত্ৰত চালো টেকনিকেল হয় মই যিখিনি হয়তো বহুত দূৰা দূৰী কৰিছো দুই এটা ভুল ৰৈ যাব পাৰে চ' সেইটো কনচিডাৰ কৰিব থেংক ইউ ফৰ ৱাচিং